ৰিয়ান পৰাগ উজলিছে। চলিত ছিজনত 13খন মেচত ৰিয়ানৰ 531 ৰান, এভাৰেজ 59, ষ্ট্ৰাইক ৰেট 152.58, য'ত আছে 4টা অৰ্ধশতক, সৰ্বাধিক অপৰাজেয় 84 ৰান। 13খন মেচত ৰিয়ানৰ 38টা বাউণ্ডেৰী আৰু 31টা অভাৰ বাউণ্ডেৰী। অৰেঞ্জ কেপৰ চতুৰ্থ স্থানত আছে ৰিয়ান পৰাগ। এক কথাত, চলিত ছিজনত এতিয়ালৈ ৰিয়ান পৰাগে কৰিছে দুৰ্দান্ত প্ৰদৰ্শন। ৰিয়ানৰ হাতত আৰু খেল আছে, আছে ৰানেৰে বহু দূৰ আগুৱাই যোৱাৰ সম্ভাৱনা। চলিত আই পি এলতে প্ৰথম অৱস্থাত বিৰাট কোহলিক চেৰ পেলাই অৰেঞ্জ কেপৰ তালিকাৰ শীৰ্ষস্থান দখল কৰিছিল ৰিয়ান পৰাগে। অৱশ্যে পৰৱৰ্তী সময়ত পুনৰ অৰেঞ্জ কেপৰ তালিকাত তললৈ নামি আহে ৰিয়ানৰ স্থান। চলিত আই পি এলত এল এছ জিৰ বিৰুদ্ধে খেলা দুখন মেচত 29টা বলত 43 ৰান আৰু 11টা বলত 14 ৰান সংগ্ৰহ কৰে ৰিয়ান পৰাগে। দিল্লী কেপিটেলছৰ বিৰুদ্ধে দুখন মেচত 45টা বলত অপৰাজেয় 84 ৰান আৰু 22টা বলত 27 ৰান। মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 39টা বলত অপৰাজেয় 54 ৰান। ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে 4টা বলত 4 ৰান। গুজৰাট টাইটানছৰ বিৰুদ্ধে 48টা বলত 76 ৰান। পঞ্জাব কিংছৰ বিৰুদ্ধে খেলা দুখন মেচত 18টা বলত 23 ৰান আৰু 34টা বলত 48 ৰান। কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে 14টা বলত 34 ৰান। ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে 39টা বলত 77 ৰান আৰু চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে 35টা বলত অপৰাজেয় 47 ৰান সংগ্ৰহ কৰে আছাম ৰাইনো ৰিয়ান পৰাগে। চলিত বৰ্ষৰ তুলনাত আই পি এলৰ বিগত 5টা ছিজনত ৰিয়ানে আশানুৰূপ প্ৰদৰ্শন কৰিব পৰা নাছিল। 2019 বৰ্ষৰ পৰা 2023 বৰ্ষলৈ আই পি এলৰ 54খন মেচত ৰিয়ানে সংগ্ৰহ কৰিছিল 600 ৰান। বিগত 5টা আই পি এল ছিজনৰ 54খন মেচত ৰিয়ানৰ নামত আছে মাত্ৰ 2টা অৰ্ধশতক। 2019ত আই পি এলত আত্মপ্ৰকাশ কৰা অসম সন্তান ৰিয়ান পৰাগে এই পৰ্যন্ত মুঠ 67খন খেলত সংগ্ৰহ কৰিছে মুঠ 1131 ৰান। ইয়াৰ ভিতৰত চলিত বৰ্ষতে আছে ৰিয়ানৰ 531 ৰান। আই পি এলত বলিঙৰ ক্ষেত্ৰত 2019ৰ পৰা বৰ্তমানলৈ ৰিয়ানে 21খন মেচত 175টা অৰ্থাৎ 29 অভাৰ এটা বল দি 307 ৰান দি সংগ্ৰহ কৰিছে মাত্ৰ 4টা উইকেট। আৰু এইবাৰ প্ৰথমৰে পৰাই উজলি উঠিছে ৰিয়ান। ৰিয়ানক লৈ আশাবাদী ৰিয়ানৰ পিতৃ তথা প্ৰাক্তন ক্ৰিকেটাৰ পৰাগ দাস। জিকাটো ডেফিনেটলি আশা কৰিম, টপটোত যাতে থাকি যায়, এতিয়া সেইটোৰ ওপৰত ডিচাইড কৰিব জিকা হাৰাৰ ওপৰত, কাৰণ আৰু পিছত আৰু এছাৰেছৰ মেচ আছে। তেওঁলোকে যদি সম্ভৱ, মই যিখিনি হিচাপ কৰি আছোঁ, যদি বোলে বৰষুণত যদি খেলো নহয় তেতিয়াও তেওঁলোকে 2 নম্বৰত গুচি যাব। তেওঁলোকৰ বৰ্তমান তেওঁলোকৰ 16 পইণ্ট হৈ আছে সম্ভৱ। ঘৰত চাই পেলাই কমফৰ্টেবল ফিল কৰোঁ মই, ডিষ্টাৰ্বেঞ্চ নাথাকে। এতিয়া চাওঁ কেনেকুৱা কি হয়, এতিয়া কালিৰ মেচ নেক্সট মেচখনো এতিয়া মই যদি চাওঁ নে নাচাওঁ এতিয়া মই ডিচাইড কৰা নাই। যদি বোলে মন গ'লো আহিলোঁ, নহ'লে ঘৰত চালোঁ অকল। বিপুল বৰ্মনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।